ফৰেষ্ট ৰেষ্টুৰেণ্টলৈ আহিলোঁ। ইয়াত মই কি খাম আপোনালোকক দেখাব বিচাৰিছোঁ। মই আহক ব্লেক ফৰেষ্টত চাওঁ কি কিবা খাব পৰা যায় নেকি। মই এতিয়া লাঞ্চ ব্ৰেকত আহিলোঁ, চাওঁ কিবা বিচাৰি পাওঁ নেকি। চেনেল মই এতিয়া ব্লেক ফৰেষ্টত আছোঁ। মই লৈছোঁ ব্ৰেড ৰোল উইথ টি আৰু ব্লেক ফৰেষ্ট মই এনজয় কৰি আছোঁ তিনিচুকীয়া। চাওক মোৰ চবে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব চেনেল। আৰু ইন ফিউচাৰ আই উড লাইক টু শ্বেয়াৰ দিছ কাইণ্ড অফ ৰেষ্টুৰেণ্ট ৰিভিউ। চ' মোৰ চেনেল আপোনাৰ চবে চাব, লাইক কৰি দিব। মই এই ব্লেক ফৰেষ্টৰ যিটো জিঅ'গ্ৰাফিকেল লোকেশ্যন হয় মই আপোনালোকক শ্বেয়াৰ কৰি দিম। এতিয়া মই এই মিল এনজয় কৰিম। চুগাৰ ওৱান বেগ ওৱান বেগ অফ চুগাৰ এণ্ড ওৱান বেগ অফ চুগাৰ আৰু মই এতিয়া চুগাৰ মিক্স কৰি আছোঁ। বঢ়িয়া বঢ়িয়া বঢ়িয়া। এতিয়া ব্ৰেডত চচ লগাম, চচ দিছে এটা। মই ব্ৰেডত চচ লগাবলৈ গৈ আছোঁ। চচ খুলিলোঁ, ৰিয়েলি ভেৰি বিউটিফুল, ভেৰি নাইচ টেষ্ট। এয়া হৈছে ব্ৰেড ৰোল হয়, বহুত টেষ্টি। বহুত টেষ্টি ব্ৰেকফাষ্টত আহিলে আপোনালোকে এয়া ট্ৰাই কৰিব পাৰে, ডেফিনেটলি বহুত টেষ্টি। ব্ৰেকফাষ্ট ভিডিঅ' ৰেছপঞ্চ কৰা নাই, মই নিজেই আহিছিলোঁ। এনেই আমাৰ স্কুলত এতিয়া ব্ৰেক চলি আছে, ব্ৰেকত কিবা খাবলৈ। চ' দেটছ ৱাই মই ভাবিলোঁ যে ভিডিঅ'টো কৰোঁ, আপোনাৰ লগত মোৰ এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰোঁ। চ' এক্সপিৰিয়েঞ্চটো ৰিয়েলি ভেৰি গুড। মই প্ৰথমবাৰৰ কাৰণে ব্ৰেড ৰোলটো খালোঁ, ইয়াতে যোৱা নাছিলোঁ কিনো হ'ব। ডেফিনেটলি ভেৰি ভেৰি ডেলিচিয়াছ হয়, বিলিভ মি। আপুনি যদি কেতিয়াবা ব্ৰেকফাষ্টত আহে তেনেহ'লে এই ডিছটো ডেফিনেট ট্ৰাই কৰিব। Mm-hmm.